আমি পৰম্পৰাগত এই বস্ত্ৰ প্ৰদৰ্শনী পাতিছোঁ অসমৰ বিভিন্ন জনগোষ্ঠীৰ আৰু এই বস্ত্ৰৰ আহোম জনগোষ্ঠীৰ যি বিহুৱান কাহানিতে ব্যৱহাৰ কৰা বিহুৱান সেইখনৰ পাক খুলি অধৰ চন্দ্ৰ গায়নদেৱে এই প্ৰদৰ্শনী উদ্বোধন কৰিব আৰু লগে লগে আমাৰ পুতুল কুমাৰী দাসে এটা বিহু নাম জুৰিব বিহুৱানক কেন্দ্ৰ কৰি এটা বিহু নাম গাব সকলোৱে সহযোগ কৰিব ترجمة
أنا